অন্তৰৰ কথা মই ভালদৰে বুজি পাইছোঁ। তই জিলাপি মৰম এৰিব নোৱাৰি এইখন ঘৰত সোমাই আছহি, ঠিকে আছে বাৰু, ঠিকে কৈছ, কিন্তু তই এটা কথা ভালদৰে ভাবি নেচালি কেলৈ, যে মমাইদেউহঁতে তোক বিচাৰি কিমান হাবাথুৰি খাইছে, কিমান লতি খতি হৈছে। ঐ কেন্তন, এটা ঘটনা নহয়, খাপলাংহাতে বিচাৰি অহা সেই দুদিনত আমাৰ ঘৰত চিনাছিলা, তাৰ পিছতহে সি হঠাৎ এদিন খেৰ বুজিতে আছো, আজি বেছিকে জিলাপিক মনত পৰিছে, সেইকাৰণে খেৰ বুজিৰ পে ওলাই আহিলো। ইয়াত কোনো জিলাপি চিলাপি নাই, মোক চং, তই ইয়াৰ পৰা যা। কিনোমান মিছা কথা কোৱা হু, এইটো দেখোন জিলাপি, দৰকাৰ হ'লে তই ঘৰতে মই কাম বন কৰিম, তথাপিতে মোক জিলাপিৰ ওচৰত থাকিব দিবি না। ঐ তই যদি এতে থাকা, খাপলা কাকা হাতে কি অৱস্থা কৰিব, বেং লোকে থাকিমে মই। ৰহ ঐ জিলাপি, তই কচোন মোক ৰাখবি না নাই? হ'ব দে, ইতা আৰু তোৰ ওপৰত মোৰ একো খং চং নাই। আৰু বাৰু কচোন, মোক লাভ নাই বুজিছ নাই, এতিয়া কথা হৈছে মমাদেহঁতৰ ঘৰত ইহঁত দুটাক লৈ যাব লাগে। ঐ গেষ্টি, তই বল মমাদেহঁতৰ ঘৰলৈ যাওঁ, মই একলে নাযাওঁ, জিলাপিও যাব লাগে। হেই পূৰ্বক, জিলাপিক লৈ যাম আকৌ, কেলৈ বকি আছ তই? কিন্তু ছাৰ, কোনো কিন্তু নাই দেই, তহঁত এতিয়া যাবই লাগিব, আৰু আগৰ দৰে সংসাৰ কৰিব লাগিব, বুজিছ, মই জানো তহঁতক বেয়া বুদ্ধি দিম। ঠিকে আছে তেন্তে, তোৰ ওপৰতে ভৰসা কৰিলোঁ, ইহঁত দুটাক লৈ যা। অঁ তাকে কৰিব লাগিব। শুই টেনচন ছাৰ, অঁ চাহেবে মোক মাৰিব নেকি? এই বুৰ্বক, কেলৈ মাৰিব, এতিয়া বল, দেৰি নকৰোঁ, মই আছো নহয়, বল যাওঁ বল। কাপোৰ পিন্ধি লওঁ নেকি? নালাগে, যেনেকৈ আছ তেনেকৈ বল, বল সময়ৰ হাতত আমি যাওঁ দেই। অঁ অঁ অ' টেনচন ছাৰ, আপুনিয়ে যি কৰা আৰু এনেৰ মিলনটোত। অঁ হ'ব, অঁ বেগ টু নকৰিবি, বুজিছ নাই, মই আছো, একো কৰিব নোৱাৰে, হ'ব আহ। মামীদেউ, অঁ ভাগিন আহিছা? এ কোন আহিছে চাওক আকৌ, গেষ্টিক আৰু জিলাপিক লৈ আহিছা? মই বিৰাট ভাল কাম কৰিছ হে ভাগিন। এ বাপেকক ভালকৈ বুজা বঢ়াই দুয়োজনকে লৈ আহিলো আৰু, এতিয়া সিহঁতে মিলিজুলি সংসাৰখন ভালকৈ কৰিলে ভাল হয় আৰু। অঁ ঠিক কথা কৈছা, কি দেখিছো মই, কৈ গেছে আমাক চিন্তাত কিয় পেলাইছিলে, এই শিকলে কথা এটা বাদ দি দে, তাকে কৈ থাকিব নালাগে, পানী খাবি না। কি কৈছা? পানী খাবি না? হেই নাখাং, মোৰ পিয়া লগা নাই। ঐ ভাগিন আগতে বহি লৈছোন, মমাইদেউ আহক। ঐ মানুহটো বহ বহ, তই বহ। বিৰাট ভাল কাম কৰিছা, তাকেতো, তুমি বিৰাট ভাল কাম কৰিছা কিন্তু। দেখিছা দান্তন, ই কি কৈ গেল, বাদ দিবলৈ ক'লে বাদ দিব পাৰে নেকি, ৰাতি টোপনি নাহা কৰিছিল সি আমাক। অ কাকা, তহঁতৰ ওচৰত পাৰ হৈ ময়ে ক্ষমা খুজি, অঁ পিছলৈ এনেকুৱা ভুল আৰু নকৰিলে হ'ল আৰু। এই নকৰিব, বাৰে বাৰে ইটো ভুলকে কৰি থাকে, তাক লাঠি দি ভালকে কোবাব লাগিব, তাৰপিছতে যদি ঠিক হয়। ঐ হকি, লাঠি আৰু টাঙোনেৰে হাই কাজিয়া কৰিলে সমস্যা সমাধান নহয়, বুজিছ, মৰমেৰে বুজাব লাগিব, বুজিলি, তেতিয়াহে ভাল হ'ব। অঁ ঠিক কথাই কৈছা তই ভাগি। ঐ জেলেপি যা, কাপোৰ কানিগিলা সলাই ভৰিয়াত ধুই ল, মুঠতে ইটাৰ পৰা মিলি জুলি থাকিলে হল। কাজিয়া কৰি কি হব, নিজৰে লোকচান। মোৰ তো বিশ্বাসে নহয়, সিহঁতে কাজিয়া নকৰাকে যে থাকিব, হিনেহীন কোঠা দেচোন। এটা কথা নহয়, এইবাৰ চাই ল, ইহঁতে যদি এইবাৰ কাজিয়া পেচাল কৰে, তাৰ বিহিত ব্যৱস্থা ল'ম আৰু। কি কথাই কৈছা ভাগি, আই জেলেপি যা, ভৰিয়াত গিলা ধুই ল, মই চাহ কৰোঁ দে। যা ভৰিয়াত খিনি ধুই ল, যা। চাই ঐ, কুকুৰ পাইছা নেকি, চাই চাই কৰিছা যে, সেইবিলে যা, তোৰ ওচৰত মই নাখোৱে। খাতিৰ কৰছে
জিলাপির প্রতি তো থাকা মরম, তো তই তাইক বহুত ভাল পা না কি কোৱা? ইমান দিন কাজিয়া পেচাল লাগি আঁতৰে আঁতৰে থাকিলে, কিনো পালে মনত দুখে পালে? মইনো কি কলোঙে কাকা, যি হৈছে সব গেষ্টিকৰ কাৰণে হৈছে। ঐ জিলাপি কি কৈছানো? তোক মই কিবা এটা কথা শুনবা লগা আছে। কি কথা? তই মোক আগৰ নিচিনাকে ভাল পাৱ না? অলপ জোৰকে কবা নাৰা না, কি শুধছানো? মা কচমি পাগলা কৰি দিব, জোৰকেও কবা নৰি। ঐ জিলাপি, কেনো মাটিত বাগাছা? মই ইমান কাপোৰ ধুই যাব নাপাঙে। ঐ জিলাপি, তই মোক আইঐ খামাই গেছি নাচাকিয়া? হ'ব দে, ইমান মৰম দেখাবা নালাগে। নহয় তই মোক আগৰ নিচিনা মৰম কৰা না। কিয় সুধিলিনো? নহয় তই বহুত দিন শহুৰবোৰৰ ঘৰত যাই কিনে থাকিলি না, সেইকাৰণেহে কৈছো। বেলেগে থাকিলে কিবা মৰম কমে নেকি? ঘৰত থাকাৰ কেইদিন পোক লাগি মোৰ কিমান মনত পৰিছিল মইহে জানো। মইতো খালি কান্দিয়ে থাকো, পানী খাং আৰু কান্দং আৰু পানী খাং। কি পানী খাওঁ আৰু কান্দাৰে? নহয় চকুটি চকুৰ পানী বহুত যাই থাকে, নহয় ভিতৰত পানী থাকিলে সেই চকুৰ পানী ওলাব, সেইকাৰণে পানী খাই কান্দো। ময়ো কান্দো, খং উঠিলি বুলি যাব লাগে নেকি? মই তোক নিজৰ তিৰি বুলিহে মাৰিছিলো, বুজি পাব লাগে না অলপ। হ'ব দে, যাৱা কথা বাদ দি, এতিয়া আৰু তই মোৰ লগত কাজিয়া পেচাল নকৰিবি। মা কচম নকৰোঁগে, একবাৰ কৰি গম পাইছো না। কি কৈছা? নহয় এটা খাই দিছো। কি মৰা তো, যা কাম কৰিবি, যা খৰি ফেলবি, যা কাম আছে মোৰ। একদম ঠকনা মাৰি দিব ইচ্ছা যায়, মানুহ চানু নাই। কোনোদিন চুমা নাখাং তোক আজি গম্বালুং তোক ৰং আজি চেটেপ কৰি দিম মই ইয়াক।